পূব ভাৰতৰ লোকসকল দেখিবলৈ চীনাৰ দৰে, পশ্চিম ভাৰতৰ লোকসকলৰ চেহেৰা আৰবৰ দৰে, আফ্ৰিকানৰ দৰে দেখিবলৈ দক্ষিণ ভাৰতৰ লোকসকল। দেশত চলি থকা সাধাৰণ নিৰ্বাচনৰ মাজতেই আকৌ বিতৰ্কিত মন্তব্য গান্ধী পৰিয়ালৰ ঘনিষ্ঠ তথা প্ৰয়াত ৰাজীৱ গান্ধী আমোলৰ এগৰাকী উপদেষ্টা ছেম পিত্ৰদাৰৰ। ভাৰতৰ বৈচিত্ৰতাৰ কথা বৰ্ণনা কৰিবলৈ গৈ বৰ্ণ বৈষম্যমূলক মন্তব্য ইণ্ডিয়ান অভাৰচিজ কংগ্ৰেছৰ মুৰব্বী ছেম পিত্ৰদাৰৰ। কিছুদিন পূৰ্বে উত্তৰাধিকাৰৰ কৰৰ প্ৰসংগ উল্লেখ কৰি দেশৰ ৰাজনীতি উত্তাল কৰিছিল ছেম পিত্ৰদাই। এইবাৰ পিত্ৰদাৰ মুখত বৰ্ণ বৈষম্যমূলক মন্তব্য। ভাৰতীয় লোকৰ চেহেৰাৰ ওপৰত ভিত্তি কৰি চীনা, আফ্ৰিকান আৰু আৰবৰ লোকৰ সৈতে তুলনা। We are a shining example of democracy in the world. We have survived 70 years, 75 years in a very happy environment where people could live together, leaving aside few fights here and there. We could hold country together as diverse as India, where people on east look like Chinese, people on west look like Arab, people on north look like, you know, maybe white, and people in south look like Africa. Doesn't matter. ছেম পিত্ৰদাৰ মন্তব্যক লৈ এতিয়া আক্ৰমণাত্মক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। তেলেংগানাত প্ৰচাৰত ব্যস্ত জনসভাৰ পৰাই ৰাহুল গান্ধীক উদ্দেশ্যে তীক্ষ্ণ বাক্যবাণ। ৰাজকুমাৰৰ পৰামৰ্শদাতাই ভাৰতীয়ৰ ছালৰ ৰঙক লৈ অপমান কৰে। এয়া দেশবাসীক কৰা অপমান। উত্তৰ দিব লাগিব ৰাহুল গান্ধীয়ে। ছেম পিত্ৰদাৰ মন্তব্যক লৈ কংগ্ৰেছকে জগৰীয়া কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। ক্যা হামাৰে দেশ মে য়ে শাহজাদে, মে বহুত গুছে মে হু আজ দোস্তো, মুঝে কোই গালি দে মুঝে গুসা নহি আতা হে, মে সহন কর লেতা হু, লেকিন আজ শাহজাদে কে ফিলোসফার নে इतनी बड़ी गाली दी है जिसने मुझ में गुस्सा भर दिया है। कोई मुझे बताइए, क्या मेरे देश में चमड़ी के रंग के आधार पर लोगों की योग्यता तय होगी? क्या चमड़ी के रंग का खेल शहजादे को किसने इजाजत दी है? संविधान सर पे लेकर के नाचने वाले लोग चमड़ी के रंग के आधार पर मेरे देशवासियों का अपमान कर रहे हैं? शहजादे, आपको जवाब देना पड़ेगा। चमड़ी के रंग के आधार पर मेरे देशवासियों का अपमान मेरा देश सहन नहीं करेगा। ছেম পিত্ৰদাৰ কংগ্ৰেছৰ হৈ থাৰ্ড আম্পায়াৰৰ কাম কৰি আছে বুলি উল্লেখ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। শাহজাদে কে অংকল বো উনকো ফিলোসফার এন্ড গাইড হে, ইয়ে শাহজাদে কে ফিলোসফার এন্ড গাইড অংকল নে বড়া রহস্য খোলা হে, উসনে কে চমড়ি কা রং দেখ করকে उन्होंने मान लिया कि द्रौपदी मुर्मू भी अफ्रीकन है और इसलिए उनकी चमड़ी का रंग काला है तो उनको हराना चाहिए। ये सोच आज पहली बार मुझे तो पता चला कि ये दिमाग कहां काम कर रहा है इनका, ये देश को कहां ले जाएंगे। अरे चमड़ी का रंग कोई भी हो, हम तो श्री कृष्ण की पूजा करने वाले लोग हैं, जिसकी चमड़ी का रंग यहाँ हम सब जैसा रंग था। ছেম পিত্ৰদাৰ মন্তব্যৰ প্ৰত্যুত্তৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। মই উত্তৰ পূব ভাৰতৰ লোক আৰু মোৰ চেহেৰা ভাৰতীয়ৰ দৰে। আমাৰ বৈচিত্ৰপূৰ্ণ দেশ চেহেৰা বেলেগ বেলেগ হ'ব পাৰে, কিন্তু আমি সকলো এক। সামাজিক মাধ্যম যোগে এই প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীৰ। ইফালে বিজেপিৰ আক্ৰমণাত্মক স্থিতিৰ বিপৰীতে ছেম পিত্ৰদাৰৰ মন্তব্যত একমত নহয় বুলি মন্তব্য শিৱসেনাৰ নেত্ৰী প্ৰিয়ংকা চতুৰ্বেদীৰ।
सेम पित्रदत कोई बीजेपी अन्य समस्या समूहते गुरुत्व दिया उचित। सबसे पहले तो मैं उनकी बात से सहमत नहीं हूँ, पर मैं आपसे सवाल पूछना चाहती हूँ, सैम पित्रोदा जी क्या मैनिफेस्टो कमेटी के मेंबर हैं? क्या वो स्टार प्रचारक हैं कांग्रेस पार्टी के? क्या वो इस देश में रहते हैं? विदेश में 1969 से रह रहे हैं। ठीक है, वो देश में टेलीकॉम रेवोल्यूशन रहा जब राजीव गांधी जी थे, पर वो भी बीती 50 साल पहले की बात है। उनके मुद्दे को देश का मुद्दा बनाना ये दुर्भाग्यपूर्ण रहेगा। देश के मुद्दे नॉर्थ हो, ईस्ट हो, वेस्ट हो या साउथ हो, देश के मुद्दे क्या है? आज देश का हर तरफ से जो युवा है बेरोजगार है। देखो चलि थका साधारण निर्वाचन मजद एतिया बारम्बार वितर्कित मंतव्य कर एक प्रकार कांग्रेसके अस्वस्ति पेलैसे सेम पित्रदाय। বিজেপির আগ্রাসী স্থিতির পিছত সেম পিত্রদাক লৈ কংগ্রেসের শীর্ষ নেতৃত্বর স্থিতি হব গুরুত্বপূর্ণ। ন্যাশনাল ডেস্ক, প্রতিদিন টাইমস।